फ्रेंड्स मैं गीतिका गीतिका साइकिया चेनेल लोक स्वागत जानसो आज मैं अपना लिश शोल माँ और टेसर एट जोलर जोल जिस मोर चेनेल पुल प्रथम बारे में मोर चेनेल सबसक्राइब कर दी का बेल आइकन तो दबा थक जाते मैं दिया भिडिओ नोटिफिकेशन अपन पुल प्रथम पा पारे और लाइक कमेन्ट और अपना बंधुबर्गर सहित मोर चेनेल शेयर कर टेसर सहित मासर जोल शोल मासर जोल किदर बनाओ चाव जी मैं बनम शोल मासर टेसि देखी से टेसि पात टेसि टेसि लो पानी दी मैं उतल लम और आम लगे दाइल मसूर दाइल कटाम एकदम मसूर दाइल अलग तो तीय लम আসলে শোল মাছ লৈছো এইডোখর আদা এই আলুত লৈছো তিনটা এতিয়া আমি বনাও আহক এইখানে টেঙেচিখিনি টেঙেচিখিনি মই এয়া জাবখিনি খিনি খিনি মই নেকে চেপিয়া ৰসটো উলিয়াই ললো এ গোটেই বইল কৰি লৈছিলো লৈ পেলাই চেপি দিলো ইয়াৰ এটাখিনি ওলাই গ'ল এইখিনি মই এতিয়া চেকি ল'ম এয়া শোল মাছ দুপিচ ফ্রাই করে ললো ফ্রাই করে যেখানে তেল রাখিছিল তাতেই দিম ইয়াত পাঁচফোড়ন কেটামান দিছো তাছত শোল পিঁয়াজ এটা দিছো জলকীয়া দুটা এখিনি মই ভাজি লম অলপ সময় আমার রঙচুয়া পড়ালে এখানে ভাজি লম হালধি দিল নিমখ নিমখ আন্দাজ মতে দিব নিজর মই আলু তিনটা লৈছিলো সেই আলু তিনটা বইল করে পিটিকি লৈছো এখিনি মই এতিয়া কেরাহিত দি দিম আলুখিনি দি ললো আদা এচামুচ এইখিনি মই মচুৰ দাইল লৈছিলো সেই মচুৰ দাইলখিনি মই এইখিনি বইল কৰি ললো কুকাৰত চিটি মৰাই ললো এয়া দেখিছে আপোনালোকে এইখিনি ভাতৰ লগত দি দিবও পাৰে বাটি এটাত ভৰাই ভাতৰ কুকাৰত ভৰাই দিব পাৰে তেনেকৈও ল'ব পাৰে বা আগৰ পুৰণা দাইল থাকিলে তেনেকৈও দিব পাৰে এইখিনি মই এতিয়া দি দিম এইখিনি গোটেইখিনি মই এতিয়া দুই মিনিটমান ভাজি ল'ম ভাৱৰকে এনেকৈ লৰাই লৰাই ভাজি ল'ম এই জলকীয়া গুড়ি দিব বিচাৰিলে আপোনালোকে দিব পাৰে মই নিদিওঁ বা অন্য জিৰা গুড়ি ধনিয়া গুড়িও দিব পাৰে মই সেইবোৰেই নিদিওঁ মই এনেদৰে বনাম চিম্পলকৈ এইখিনি হ'ল টেঙেচি পানীখিনি মই এইখিনি হেৰি চেকনিত চাকি লৈছিলোঁ চেকনিৰে এতিয়া মই এইখিনি অকণমান দিলোঁ আৰু অকণমান ইয়াৰ থৈ দিছোঁ এইখিনি আলুবোৰ অকণমান লদা বাতি আছে আলুৱে দাইলে এইখিনি মই অকণমান ভাঙি লৈছোঁ যিখিনি টেঙেচি পানী বাকীখিনি আছিলে এইখিনি মই এতিয়া দি দিম এইখিনিত মই এতিয়া ভালদৰে উতল এটা আহিবলৈ দিম এয়া জোলখিনি পূৰা উতল আহি গৈছে এতিয়া ইয়াত মই মাছ দি দিছোঁ
মাছখিনি দিয়া পিছত মই এখিনি আৰু ভালদৰে উতলিবলৈ দিম অকণমান জোলটো কমাই দিম বেছি হৈ আছে পানীখিনি অলপমান কমি জলগে মই উতল থাকিবলৈ নাই বুলিলোঁ আঠ মিনিটমান মই এইখিনি উতলাই ল'ম এতিয়া মোৰ মাছৰ জোল হৈ গৈছে আঠ মিনিট উতলাই দিলোঁ এয়া গেছটো অফ কৰি দিছোঁ এয়া গেছে এয়া মাছৰ জোল হৈ গ'ল আমাৰ টেঙেচি জোল টেঙেচিয়ে শ'ল মাছৰ জোল এয়া আপোনালোকে এনেদৰে খাইছেনে বাৰু যদি নাই খোৱা এবাৰ ট্ৰাই কৰি চাব কেনে লাগে জনাব